শীতৰ সেমেকা সন্ধ্যাবোৰ আঁতৰাই শুকান সৰাপাত গৰকি নামি আহিছে ফাগুন। ফাগুনৰ চকুত এমুঠি মদাৰ বুলীয়া ৰং, বুকুত এমুঠি উন্মাদ পচোৱা, চঞ্চল চঞ্চল। সৰাপাত হৈ সৰিও লঠঙা বিৰিখত পলাশ হৈ ফুলিব পৰাকৈ ফাগুন গহীন। সেয়ে চাগে ধূলিয়ৰী ফাগুন ইমান আদৰৰ, ইমান হেঁপাহত বিলীন। এতিয়া ফাগুনৰ দিন, ফাগুন আচলতে ৰঙৰ দিন বুলি ক'ব লাগিব। ফাগুনৰ দিনকেইটা সঁচাকৈ ৰঙীন, ইমান ধুনীয়াকৈ পলাশ, শিমৰু, মদাৰবোৰ ফুলি থাকে। গোটেই সৰাপাতেৰে আমাৰ চোতালবোৰ ভৰি থাকে, ৰাস্তা পদূলি ভৰি থাকে। দেখিবলৈ সঁচাকৈ খুব ধুনীয়া লাগে দিনকেইটা। আৰু বিশেষকৈ কবিসকলৰ বাবে বা গীতিকাৰসকলৰ বাবে যি ফাগুনৰ এই দিনকেইটা আচলতে সমল বুলি ক'ব পাৰি। বহুতো কবিৰ কবিতাৰ সমল ফাগুন, বহুতো গীতিকাৰৰ গানৰ সমল ফাগুন। আৰু প্ৰেমিকৰ বাবে প্ৰেম ফাগুন। ভাল লাগে দিনকেইটা। নতুন সৃষ্টিৰ কাৰণে ফাগুন অন্যতম দিন বুলি ক'ব পাৰি। ফাগুনতে বহুত নতুন সৃষ্টি হয়, ভাল লাগে।